নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু মোৰ লগত আহি পৰিছে গল্ডেন ৰিট্ৰিভাৰ, ইংলিছ গল্ডেন ৰিট্ৰিভাৰ, হোৱাইট কালাৰৰ পাপি। মেল পাপি হয় এপ্ৰক্সিমেটলি 45 ডেজৰ পৰা 50 ডেজৰ ভিতৰত। গুৱাহাটীত এভেইলেবল আছে আৰু অল অভাৰ অসম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। কাৰোবাক লগা থাকিলে চেলাৰৰ নাম্বাৰ দিব, এতিয়া এইটো চেলাৰৰ নাম্বাৰ, তেখেতক কণ্টেক্ট কৰি ডিটেইলছ ল'ব পাৰিব। পাপিটো ফিজিকেলি গুৱাহাটীত এভেইলেবল নাই, কিন্তু এভেইলেবল হৈ যাব 2 এদিনত। চ' কাৰোবাক লাগিলে চেলাৰৰ লগত কথা পাতি আৰু ডিটেইলছ ল'ব পাৰে। প্ৰাইচটো কৈ দিছোঁ, প্ৰাইচটো এপ্ৰক্সিমেটলি 25,000ৰ পৰা 28,000ৰ ভিতৰত প্ৰাইচ আছে। আৰু ডেলিভাৰী লাগিলে ডেলিভাৰী চাৰ্জেছ এক্সট্ৰা হ'ব।